হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেনএম ইউটিউব চেনেলটোলৈ। আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম SSC GD 2021ত যিবিলাকে এপ্লাই কৰিছিলা তেওঁলোকৰ বাবে খুবেই ভাল খবৰ, কিয়নো তেওঁলোকৰ এক্সামৰ যিটো ডেট, সেই এক্সামৰ ডেটটো অলৰেডি পাব্লিছ কৰি দিয়া হৈছে। আৰু সেই এক্সামটো কেতিয়া হ'ব আৰু সেই এক্সামটো কেতিয়াৰ পৰা কেতিয়ালৈ চলিব সবিশেষ জানিবলৈ এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। চ' SSCৰ এক্সাম ডেটটো জানিবলৈ হ'লে পোনপ্ৰথমতে আপোনালোকে নিজৰ মোবাইলত থকা যিকোনো এটা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি তাত গৈ আপোনালোকে চাৰ্চ কৰিব SSC.NIC.IN, এনেকৈ আপোনালোকে চাৰ্চ কৰি দিব। তো এনেকৈ চাৰ্চ কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব। ইয়াতে প্ৰথমতে আপোনালোকে দেখা পাইছে ষ্টাফ ছিলেকশ্যন কমিশ্যন, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব। এইটো অলপ স্ক্ৰল কৰি তললৈ আহিব। তো ইয়াতে আপোনালোকে দেখা পাইছে একেবাৰে তিনি নম্বৰ অপশ্যনটোত শ্বিডিউল অফ এক্সামিনেশ্যন ফৰ দি মন্থছ অফ নৱেম্বৰ এণ্ড ডিচেম্বৰ 2021, আৰু এইটো প্ৰকাশ পাইছিল 7 ছেপ্টেম্বৰত। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰাৰ লগে লগে তলত ডাউনলোডৰ এটা অপশ্যন আহিব, আপোনালোকে ডাউনলোড কৰি ল'ব। তো এতিয়া মই আপোনালোকক জুম কৰি দেখাই দি আছোঁ। ইয়াতে যিটো 4 নম্বৰ অপশ্যন, ইয়াতে লিখা আছে কনষ্টেবল GD ইন চেণ্ট্ৰেল আৰ্মড পুলিচ ফৰ্চেছ CAPFs, NIA, SSF and Rifleman, GD in Assam Rifles Examination 2021, Computer-Based Examination, আৰু এইটো যিটো SSCৰ এক্সাম এইটো কম্পিউটাৰত লোৱা হ'ব। তাৰপিছত ইয়াতে কৈছে যে SSC GDৰ এক্সামটো আৰম্ভ হ'ব 16 নৱেম্বৰৰ পৰা আৰু শেষ হ'ব 15 ডিচেম্বৰৰ ভিতৰত। অৰ্থাৎ 16 নৱেম্বৰত আৰম্ভ হয়, 15 ডিচেম্বৰত এই এক্সামটো শেষ হ'ব। চ' আজিৰ এইখিনিয়ে আছিল SSC GD 2021ৰ এক্সাম সম্পৰ্কীয় আপডেটছ। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। চ' আজিলৈ ইমানে, থেংক ইউ ছ' মাছ।